নমস্কাৰ আপোনালোকৰ বাবে মই আজি ৰেচিপি এটা লৈ আহিছোঁ। ৰেচিপিটো হ'ল মাটিমাহ বনাম। মাটিমাহখিনি ভাজি ল'ব লাগিব। মাটিমাহখিনি ভাজি লৈছোঁ কেৰাহীত। জুইত ভাজি ল'ব লাগিব লোহাৰ কেৰাহীত। আজি মই জুইতে ভাত বনাইছোঁ। উখোৱা চাউলৰ ভাত বনাইছোঁ ডেক্সিত। আকৌ এইফালে মাটিমাহ ভাজি আছোঁ। মাটিমাহ কলাখাৰ দি বনাম। মাটিমাহখিনি ভাজি ল'ব। লোহাৰৰ কেৰাহীত ভাজিছোঁ। এইফালে মই ভাত বনাই আছোঁ। উখোৱা চাউলৰ ভাত বনাইছোঁ আজি। মাটি দালিয়ে উখোৱা চাউলৰ ভাতে ভাজি অকণমান সময় লাগে ভাজোঁতে। 5 মিনিটমান বেছি লাগে অকণমান। ভাজি কৰি আকৌ দলিব লাগিব। দলি আকৌ ঢেঁকী বা উৰলত বা খুন্দনাত কাঢ়িব লাগিব। কোৱাৰ পিছতহে মাটিমাহখিনি দলি ল'ব লাগিব। দলাৰ পিছত আকৌ কেৰাহী হেৰি কৰি দিওঁ। মই দলিছোঁ। এয়া হৈ গ'ল। তাত উলিয়াই ল'লোঁ। লৈ পেলাই অকণমান জাৰি ল'ব লাগিব। অকণমান জাৰি লৈছে। অকণমান জাৰি লৈছোঁ। দেখিলেনে? এই মাহত থকা চুকুৱাবিলাক এৰি গ'ল কেনেকৈ দেখিলেনে? এৰি গ'ল। এয়া এয়া এৰি গ'ল। এটা দুটা গোটা আছে। গোটা এটা দুটা থাকিলে ভাল। গোটা দুটা এয়া হৈ গ'ল। মই এতিয়া কেৰাহীটো বহাই দিছোঁ। কেৰাহীত বহাই দিছোঁ। ইয়াত পানী দিব লাগিব। যিহেতু মই আজি কলাখাৰ বনাম। দালিখিনি সিজাই ল'ব লাগিব। মাটি দালিখিনি মই অকণমান ইয়াত ধুই লৈছোঁ গৰম পানী দি। ঠাণ্ডা পানী দি ধুব নালাগে। গৰম পানী দি ধুব লাগে। গৰম পানী দি ধুই লৈছোঁ অলপমান। আগতে গোটাকৈ ধুই পেলাই মেলি দিয়া মাটিমাহ মই ধুই পেলাই থৈ দিছিলোঁ। এতিয়া ভাজিছোঁ জাষ্ট অকণমান গৰম পানী দি ধুই পেলাই দিব লাগে। এতিয়া কেৰাহীত মই বহাই দিছোঁ। কেৰাহীত বহাই দিছোঁ। অকণমান সময় লাগিব। আজি 15 মিনিটমান লাগিব সিজোতে। যিহেতু মাটি দালি খাৰ বনাম। খাৰ দিলে সোনকালে হ'ব বাৰু। এতিয়া জুইডাল বেছি দিব লাগিব। জুইডাল বেছিকৈ দি দিছোঁ। এতিয়া নিমখ দিব লাগিব। পানীখিনি গৰম হ'লে দে মই গৰম পানী দিছোঁ। সেইকাৰণে নিমখখিনি মই দি দিওঁ। ইয়াত নিমখ দিব লাগিব। নিমখ দিছোঁ। মই হাতেৰে দিছোঁ নিমখখিনি। জোখ পাওঁ তেতিয়া মই ইয়াত মছলা দিব নালাগে। খাৰ দিব লাগিব। কলাখাৰ মই অলপ পিছত দিম। নিমখখিনি দিছোঁ। নিমখখিনি দিয়াৰ পিছত মই ঢাকোন দি দিম। খাৰটো অলপ পিছত দিব লাগিব। অকণ ঢাকোন দি গৰম হোৱাৰ পিছত কলাখাৰটো দি দিম মই।
ঢাকোনখন খুলি চালোঁ কিমান গৰম হৈছে। এতিয়া খাৰ দিবলৈ মই আৰম্ভ কৰিছোঁ, যিহেতু অলপ অলপ উতলিছে। এই খাৰ দিছোঁ, খাৰ দিলে সোনকালে সিজে। এই কলা খাৰ, ভীমকলৰ খাৰ, বহুত চোকা, অলপ দিলেই হ'ল। মই দি দিছোঁ, কলৰ পৰা বনাই, ভীমকলৰ পৰা। খাৰ খাব লাগে মাজে মাজে, বেমাৰৰ কাৰণে বহুত ভাল। ইয়াত তেল দিব নালাগে, মই খাৰ দি দিছোঁ। খাৰ দিয়াৰ পিছত ঢাকোন এখন দি দিওঁ অলপমান। ঢাকোনখন দিয়াৰ পিছত সোনকালে সিজিব। অলপ সময় ৰ'ব লাগিব। ৰ'বা দেখিলেনে, খাৰ দিয়াৰ লগে লগে উতলিলে। খাৰ দিলে উতলি যায়, সোনকালে সিজে। সেইকাৰণে মই ঢাকোনখন খুলি দিলোঁ। দেখিলেনে, এই সিজিলেই। খাৰ দিলে লগে লগে সিজি যায়। অলপ সময় ঢাকোন নিদিয়াকৈ থ'ব লাগিব। জুইডাল তেতিয়া অলপ কমাই দিব লাগিব, কমাই দি পেলাই সিজিব লাগিব লাহে লাহে। ইয়াত নহৰু দিব লাগিব, আদা দিব লাগিব, জলকীয়া দিব লাগিব। জলকীয়া খাব পৰা পৰিমাণে দিলেই হ'ল। কিছুমানে জ্বলা বেছি খায়, কিছুমানে কম খায়, তেনেকৈ দিব পাৰে। ইয়াত বেঙেনা থাকিলে বেঙেনাও দিব পাৰে, এই সৰু সৰু বেঙেনা দিব পাৰে। আকৌ উৰহি দিব পাৰে, উৰহি ছিজনত উৰহি দিব পাৰে, ডাঙৰ উৰহিটো দিব পাৰে টুকুৰা টুকুৰকৈ। খাই ভাল লাগে, বহুত টেষ্ট লাগে খাবলৈ। এই ফেন ওলাইছে দেখিছেনে, ফেন ওলাইছে। ফেনখিনি অলপ অলপ কাঢ়ি দিব লাগিব, ফেনখিনি কাঢ়ি দিব লাগিব। ইয়াত ফেনখিনি কাঢ়ি দিব লাগিব, তেতিয়া ধৰি লওক কোলা সেইখিনি নাথাকে আৰু। মই চালোঁ সিজিছেনে নাই। সিজিবলৈ অলপ বাকী আছে, জুইত বনাইছোঁ যে সেইকাৰণে অলপ সময় লাগে। প্ৰেছাৰ কুকাৰত দিয়া হয় বা সোনকালেই হ'লহেঁতেন। আকৌ ঢাকোন দিছোঁ, মই ঢাকোন দিছোঁ, জুইডাল অলপ কমাই দিছোঁ। এই সিজি আছে, উতলি আছে, অলপ সময় লাগে। মাটিমাহ কিছুমান তিতা হ'লে, নতুন মাটিমাহ হ'লে বেছি সময় নালাগে। এই পুৰণা মাটিমাহ যে সেইকাৰণে অকণ সময় হৈছে, 10-15 মিনিটকৈ অকণমান বেছি লাগে। ইয়াত কলা খাৰ দিলোঁ, কলৰ খাৰ। কল আমি কাতিমহীয়া কাটি ফালি শুকুৱাই বটলত সুমুৱাই থৈছোঁ। তাৰপিছত এয়া চেকি পেলাই দিছোঁ। এয়া কলা খাৰ সিজিছে, ইমান ধুনীয়াকৈ সিজিছে, দেখিছেনে। এতিয়া এই আদা নহৰু দিব লাগিব লাষ্টে। আদা নহৰু জলকীয়া এয়া মই দিছোঁ। আদা নহৰু জলকীয়া এয়া পিচি থৈ দিছিলোঁ। এয়া আদা নহৰু জলকীয়া দিলে খাই ভাল লাগে। নমোৱা আগে আগে দিলেই হ'ল। আদা নহৰু দি পেলাই অকণমান সিজিবলৈ দিব লাগে। এই হৈ গ'ল, দেখিলেনে বন্ধু বান্ধৱীসকল, কিমান ধুনীয়াকৈ সিজিছে। এই মাটি দালি আৰু কলা খাৰ, এই দেখিলেনে ধুনীয়া চেন আহিছে। আদা নহৰু জলকীয়া দিছোঁ। এয়া আজি মাটি দালি, আকৌ মই উখোৱা চাউলৰ ভাত বনাইছোঁ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকৰ ওচৰলৈ মই নতুন নতুন ভিডিঅ'লৈ আহি থাকিম। নমস্কাৰ।